মই এই ভিডিঅ'ত কি ক'ম আপোনালোকে হয়তো থাম্বনেল চাই গম পাইছে। তেনে ক্ষেত্ৰতো আপোনালোকে যদি ফেচবুকত বা ইউটিউবত ভিডিঅ' বনায় আপোনালোকে সেই ভিডিঅ'ত কি ক'ব আপোনালোকৰ সেইখিনি কথা আপোনালোকৰ অডিয়েন্স বা আপোনালোকৰ দৰ্শকে জানিবলৈ হ'লে আপোনালোকৰ থাম্বনেলখনো মানে দৰকাৰ যিমানখিনি দৰকাৰ মোৰ এই ভিডিঅ'টোত থাম্বনেলখন লগাইছো। তেনে ক্ষেত্ৰত আপোনালোকে যদি নাজানে আপোনালোকৰ হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে কেনেকৈ আপোনালোকৰ ফেচবুক আৰু ইউটিউবৰ ভিডিঅ'ৰ কাৰণে আপোনালোকে থাম্বনেল বনাব পাৰিব তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে বহুত দৰকাৰী হ'বলৈ গৈ। কাৰণ মই এই ভিডিঅ'ত আপোনালোকক লাইভ প্ৰুফ মোৰ হাতত থকা মোবাইল ফোনৰ জৰিয়তে আপোনালোকক এখন থাম্বনেল বনাই দেখুৱাম যাতে আপোনালোকক চেম টু চেম সেইবোৰ ষ্টেপ ফ'ল' কৰি আপোনালোকৰ ভিডিঅ'ৰ কাৰণে আপোনালোকৰ ফেচবুক হওক বা আপোনালোকৰ ইউটিউবৰ কাৰণে হওক আপোনালোকে থাম্বনেল বনাব পাৰিব আৰু আপোনালোকৰ ভিডিঅ'ত ইউজ কৰিব পাৰিব। সেইকাৰণে আপোনালোকক মই মোৰ মোবাইল স্ক্ৰীনখন লৈ যাম আৰু আপোনালোকে মই দেখুওৱা ষ্টেপবোৰ ফ'ল' কৰিব। আপোনালোকে মই দেখুওৱা ষ্টেপবোৰ ফ'ল' কৰিলে আপোনালোকে অতি সোনকালে অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ নিজৰ ভিডিঅ'ৰ কাৰণে থাম্বনেল বনাব পাৰিব। অলপ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকৰ মোৰ চেনেল নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব। অলপ বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। বন্ধুসকল আপোনালোকে আপোনালোকৰ থাম্বনেল বনাবলৈ হ'লে আপোনালোকক তিনিটা বস্তু লাগিব। প্ৰথম বস্তু হৈছে আপোনালোকৰ এখন ফটো লাগিব। ছেকেণ্ড আপোনালোকৰ এটা বেকগ্ৰাউণ্ড লাগিব। অৰ্থাৎ আপোনালোকৰ কি বস্তু বা কি বিষয়ৰ ওপৰত আপোনালোকৰ ভিডিঅ' বনাব সেই বিষয়টোৰ ফটো বা আপোনালোকৰ অলপ লিখিব লাগিব। কেনেকৈ কি কৰিব লাগিব মই এতিয়া আপোনালোকক মোৰ মোবাইল স্ক্ৰীনখনলৈ লৈ গৈ সম্পূৰ্ণ কথা দেখুৱাই আছো। বন্ধুসকল আপোনালোকে আপোনালোকৰ মোবাইল ফোনত থাম্বনেল বনাবলৈ আপোনালোকে এই দুটা এপ্লিকেশ্যন বহুত দৰকাৰ হ'ব। এক নম্বৰ হৈছে আপোনালোকৰ কেনভা আৰু দুই নম্বৰ হৈছে আপোনালোকৰ পিকচাৰ্ট। প্ৰথমতে আপোনালোকে কি কৰিব পিকচাৰ্টটো আপোনালোকে অ'পেন কৰি ল'ব। চিম্পলি আপোনালোকৰ মোবাইলত পিকচাৰটো অ'পেন কৰি দিব ডাউনলোড দি কৰি তাৰপিছত আপোনালোকে ইয়াত প্ৰথম অপশ্যনটো ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ ইয়াত বেকগ্ৰাউণ্ড অপশ্যনটো ক্লিক কৰি আপোনালোকে এইটো ট্ৰান্সপাৰেণ্ট বেকগ্ৰাউণ্ডটো দুই নম্বৰটো আপোনালোকে চিলেক্ট কৰিব। এইটো চিলেক্ট কৰি আপোনালোকে চিম্পলি অলপমান ছাইডত এড এ ফটো বুলি পাবা। চিম্পলি এইটোত গৈ আপোনালোকৰ যিকোনো ফটো এটা এড কৰিব মানে যিটো ফটো আপোনালোকৰ থাম্বনেলত ইউজ কৰিব বিচাৰে। যেনেকৈ মই এইটো থাম্বনেলটো ইউজ কৰিব বিচাৰিছোঁ এইটো ফটো মই ইয়াত এড কৰি অলপমান ক্ৰপ কৰি লৈছোঁ। আপোনালোকৰ হিচাপত অলপমান ক্ৰপ কৰি ল'ব। ক্ৰপ হোৱাৰ পিছত আপোনালোকে চিম্পলি ফটোটো অলপমান আপোনালোকে ডাঙৰ কৰি এডজাষ্ট কৰি ল'ব আৰু আপোনালোকে ইয়াত বেকগ্ৰাউণ্ডটো বিজি বেকগ্ৰাউণ্ডটো আপোনালোকে এবাৰ ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰিলে কি হ'ব আপোনাৰ ফটো বেকগ্ৰাউণ্ডটো অট'মেটিকলি ৰিমুভ হৈ যাব। ৰিমুভ হোৱাৰ পিছত আপোনালোকে অলপমান ফটোটো টানি অলপমান ডাঙৰ চাইজৰ ইয়াত আপোনালোকে মিলাই ল'ব। তাৰপিছত আপোনালোকৰ ছাইডত গৈ এটা অপশ্যন পাব শ্বেডো বুলি চিম্পলি শ্বেডো অপশ্যনটো এবাৰ ক্লিক কৰিব। শ্বেডো অপশ্যনটো ক্লিক কৰি এইখিনি আপোনালোকৰ মতে অলপমান এডজাষ্ট কৰি ল'ব। মই মোৰ সুবিধা মতে মই অলপমান এডজাষ্ট কৰি লৈছোঁ। এইটো আপোনালোকৰ মতে আপোনালোকে এডজাষ্ট কৰি চিম্পলি ওপৰত এটা ৰাইট চিন পাব আপোনালোকে ৰাইট চিনটো ক্লিক কৰি দিব আৰু আপোনালোকে ইয়াত ভাবিলে আপোনালোকে ইচ্ছা কৰিলে ইয়াত আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰিব। যেনেকৈ মই ইয়াত হোৱাইট কালাৰটো চেঞ্জ কৰিছোঁ। বেকগ্ৰাউণ্ড অলপমান লাইটিং হোৱাইটটো ৰাখিছোঁ। তাৰপিছত আপোনালোকে ইয়াতে ক্লিক কৰি টুলছত ক্লিক কৰি আপোনালোকে AI ইনহেঞ্চটো পাব। তাৰপিছত এইটো AI ইনহেঞ্চটো ক্লিক কৰিলে আপোনাৰ ফটোটো অলপমান শ্বাৰ্প হ'ব বা ক্লিন হ'ব। এইটো আপোনালোকে কৰি চিম্পলি এইটো কমপ্লিট হোৱাৰ পিছত আপোনালোকে AI ইনহেঞ্চটো আপোনালোকে কমপ্লিট হোৱাৰ পিছত আপোনালোকে চাব পাৰে বিফ'ৰ আফটাৰ আপোনালোকৰ এনেকুৱা হ'ব। অলপমান আপোনালোকৰ আগতকৈ এতিয়া অলপ ফটোৰ কোৱালিটি অলপমান ভাল হ'ব। তাৰপিছত আপোনালোকে চিম্পলি ওপৰত থকা ৰাইট চিন আইকনটো আপোনালোকে এবাৰ ক্লিক কৰি দিব। ৰাইট চিনটো ক্লিক কৰি আপোনালোকে এটা অপশ্যন পাব ছেভ বুলি ওপৰত এই ছেভ আইকনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ফটোটো ছাকচেছফুলি ছেভ হৈ যাব। ইয়াৰ পিছত আপোনালোকে চিম্পলি কেনভা এপ্লিকেশ্যনটো অ'পেন কৰিব। কেনভা এপ্লিকেশ্যনটো অ'পেন কৰি আপোনালোকৰ আগত এনেকুৱা বহুকেইটা অপশ্যন আহিব। আপোনালোকে ইয়াত লিখা থাকিব যে ইউটিউব থাম্বনেল বুলি চিম্পলি এইটোত ক্লিক কৰিব আৰু যদি আপোনালোকে লিখা নাপায় তেনেহ'লে ওপৰত চাৰ্চো কৰিব পাৰে। যেনেকৈ মই ইয়াত থাম্বনেল অপশ্যনটো ক্লিক কৰিছোঁ আৰু আপোনালোকৰ আগত বহুকেইটা অপশ্যন আহি যাব বা ডিজাইন আহি যাব বা টেম্পলেট আহি যাব। আপোনালোকৰ ইচ্ছামতে যিকোনো এটা চুজ কৰিব পাৰিব। ইয়াত কিছুমান আপোনালোকৰ প্ৰিমিয়াম ল'ব দিব মানে প্ৰ' ভাৰ্চন থাকিব যিবিলাক আপোনালোকে পইচা দি কিনিব পাৰিব আৰু কিছুমান আপোনালোকৰ ফ্ৰী থাকিব। ইয়াতে আপোনালোকৰ অলপমান তলত গ'লে আপোনালোকৰ বহুকেইটা ফ্ৰী ভাল আপোনালোকৰ টেম্পলেট পাই যাব। মই এটা যিকোনো এটা চিলেক্ট কৰি আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমতে আপোনালোকে চাব ইয়াত য'ত প্ৰ' বুলি আছে সেইবিলাক আপোনালোকে পইচা দি কিনিব লাগিব আৰু যিবিলাক প্ৰ' বুলি নাই সেইবিলাক আপোনালোকৰ 100% ফ্ৰী হ'ব। প্ৰথমতে মই আপোনালোকক এটা যিকোনো এটা চিলেক্ট কৰি দেখুৱাইছোঁ। যেনেকৈ মোৰ এটা ভাল লগা টেম্পলেট এটা মই চিলেক্ট কৰিছোঁ। অলপমান তলত গৈছোঁ বাৰু। আপোনালোকে আপোনালোকৰ পচন্দ মতে যিকোনো এটা টেম্পলেট চিলেক্ট কৰিব। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব আপোনালোকে ফ্ৰীবিলাকহে ইউজ কৰিব। যিবিলাকত প্ৰ' বুলি লিখা থাকে সেইবিলাক আপোনালোকে ইউজ নকৰিব। সেইবিলাক ইউজ কৰিলে হ'লে আপোনালোকক প্ৰ' ভাৰ্চনটো কিনিব লাগিব। তাত আপোনালোকে পইচা দিব লাগিব। যেনেকৈ এইটো মোৰ ভাল লাগিছে চিম্পলি মই এইটো ক্লিক কৰি কিনে মই এইটো চুজ কৰিছোঁ। চিম্পলি ইয়াত একো কৰিব নালাগে। জাষ্ট আপোনালোকৰ য'ত মানুহৰ ফটো আছে জাষ্ট তাত আপোনালোকে ক্লিক কৰিব আৰু তলত এটা অপশ্যন পাব ৰিপ্লেচ বুলি। সেই ৰিপ্লেচ অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোক গেলাৰীলৈ লৈ যাব। আপোনালোকৰ যিটো ফটো ৰাখিব বিচাৰে সেই ফটোটো চিলেক্ট কৰিলে হ'ল আপোনালোকৰ ফটোটো ইয়াত এড হৈ যাব আৰু সেইটো ফটো ৰিমুভ হৈ যাব। তাৰপিছত আপোনালোকৰ ফটোটো আপোনালোকৰ মতে অলপমান কাষ্টমাইজ বা আপোনালোকে এডজাষ্ট কৰিব পাৰিব। তাৰপিছত আপোনালোকে যিবোৰ ছাইডত লিখা আছে তাত আপোনালোকে ক্লিক কৰি আপোনালোকৰ হিচাপত আপোনালোকে অলপমান কাষ্টমাইজ কৰি আপোনালোকৰ থাম্বনেলটো ছাকচেছফুলি ফ্ৰী তেনেকৈ বনাব পাৰিব। চ' বন্ধুসকল আপোনালোকৰ মোবাইল ফোনত এনেকৈ আপোনালোকে থাম্বনেল বনাব পাৰিব। যদি আপোনালোকে নাজানে থাম্বনেল কেনেকৈ বনাব লাগে তেনেহ'লে যদি আপুনি একদম প্ৰথম থাম্বনেল বনোৱা শিকিছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকক হয়তো বহুত
আগবঢ়াব বা বহুত আপোনালোকে ভাল পাব কাৰণ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাইছোঁ আপোনালোকৰ হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে একদম ফ্ৰীত কেনেকৈ থাম্বনেইল বনাব পাৰিব আৰু এনেকৈ অলপমান আপোনালোকৰ ইচ্ছামতে কাষ্টমাইজ কৰিব যেনেকৈ মই ইয়াত মোৰ চেনেলৰ বা মোৰ ভিডিঅ'ৰ বিষয়ে অলপমান লিখি দিছোঁ লিখি কেনে এনেকৈ অলপ এডজাষ্ট কৰি দিছোঁ চ' মোৰ এনেকৈ মই থাম্বনেইল বনাই দিলোঁ চ' বন্ধুসকল আজিলৈ এইখিনি আছিল আপোনালোকক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজেৰে